নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ কাৰ্নেল জব বৰ্ড চেনেললৈ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম আসাম ৰিলেটেড জি এছ এম চি কিউ ছিৰিজৰ অসম বুৰঞ্জীৰ তৃতীয়টো ভাগ, য'ত আপোনালোকৰ সহায় হোৱাকৈ 20টা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ প্ৰস্তুত কৰিছোঁ আৰু লগতে প্ৰতিটো প্ৰশ্ন উত্তৰৰ সৈতে জড়িত হৈ থকা আনুষংগিক ব্যাখ্যাসমূহ দিবৰ বাবে চেষ্টা কৰিম। গতিকে বন্ধুসকল, ভিডিঅ'টো অনুগ্ৰহ কৰি শেষলৈ নিশ্চয় চাব। আগবাঢ়িছোঁ আমি প্ৰথমটি প্ৰশ্নলৈ। হু ৱাজ দ্য ফাউণ্ডাৰ অফ চুতীয়া কিংডম? চুতীয়া সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? অপশ্যন এ বীৰপাল, অপশ্যন বি দুৰ্লভ নাৰায়ণ, অপশ্যন চি ধীৰ নাৰায়ণ, অপশ্যন ডি প্ৰতাপ ধ্বজ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বীৰপাল। বীৰপালে 1187ৰ পৰা 1210 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিল। ৰাজধানী প্ৰথমতে স্বৰ্ণগিৰি আছিলে যদিও মাজতে ৰত্নপুৰ আৰু শেষলৈ সদিয়া হৈ গৈ বৰ্তমান অসমৰ লখিমপুৰ, ধেমাজি, তিনিচুকীয়া আৰু যোৰহাট, ডিব্ৰুগড়, শোণিতপুৰৰ কিছু অংশ, লগতে পূব চিয়াং, সোৱণশিৰি, নামনি, দিবাং আৰু অৰুণাচল প্ৰদেশৰ লোহিত জিলালৈ চুতীয়া সাম্ৰাজ্যৰ সম্প্ৰসাৰণ হৈছিল। দ্বিতীয় প্ৰশ্নটি হৈছে, হুৱেৰ ডিড চুতীয়া কিং বীৰপাল এষ্টাব্লিছড হিজ কিংডম এট 1189? 1889 খ্ৰীষ্টাব্দত বীৰপালে চুতীয়া সাম্ৰাজ্য ক'ত স্থাপন কৰিছিল? অপশ্যন এ কামৰূপ, অপশ্যন বি শদিয়া, অপশ্যন চি শিৱসাগৰ, অপশ্যন ডি কমতাপুৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি শদিয়া। তৃতীয় প্ৰশ্নটি হৈছে, হু এমং দ্য ফলোয়িং এজিউম দ্য টাইটেল গয়াপাল? গয়াপাল উপাধি কোনে গ্ৰহণ কৰিছিল? অপশ্যন এ ভাস্কৰ বৰ্মন, অপশ্যন বি দুৰ্লভ নাৰায়ণ, অপশ্যন চি বীৰপাল, অপশ্যন ডি প্ৰতাপ ধ্বজ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বীৰপাল। চাৰি নম্বৰ প্ৰশ্নটি হ'ল, হু ৱাজ দ্য মষ্ট পাৱাৰফুল কিং অফ চুতীয়া কিংডম? চুতীয়া সাম্ৰাজ্যৰ শক্তিশালী ৰজা কোন আছিল? অপশ্যন এ বীৰপাল, অপশ্যন বি গৌৰী নাৰায়ণ, অপশ্যন চি বিজয় ধ্বজপাল, অপশ্যন ডি নৃত্যপাল। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি গৌৰী নাৰায়ণ। গৌৰী নাৰায়ণক আমি ৰত্নধ্বজপাল বুলিও জানো, লগতে চুতীয়া সাম্ৰাজ্যৰ প্ৰথমগৰাকী ৰজা বীৰপালৰ পুত্ৰ গৌৰী নাৰায়ণ আছিল। পাঁচ নম্বৰ প্ৰশ্নটি হৈছে, হুইচ চুতীয়া কিং এষ্টাব্লিছড হিজ কেপিটেল এট ৰতনপুৰ মাজুলী? কোনগৰাকী চুতীয়া ৰজাই ৰতনপুৰত ৰাজধানী পাতিছিল? অপশ্যন এ ৰত্নধ্বজপাল, অপশ্যন বি ধীৰ নাৰায়ণ, অপশ্যন চি বীৰপাল, অপশ্যন ডি নৃত্যপাল। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ধীৰ নাৰায়ণ। ধীৰ নাৰায়ণক ধৰ্মধ্বজপাল বুলিও জনা যায় আৰু এই ধৰ্মধ্বজপালৰ জীয়ৰী হৈছে সতীহাদিনী। ছয় নম্বৰ প্ৰশ্নটি হৈছে, হু ৱৰশ্বিপ কেঁচাইঘাটী গোসানী অফ শদিয়া? শদিয়াৰ কেঁচাইঘাটী গোসানীত কোনে পূজা কৰিছিল? অপশ্যন এ চুতীয়াছ, অপশ্যন বি ভূঞাচ, অপশ্যন চি কছাৰীচ, অপশ্যন ডি বৰাহিচ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চুতীয়াসকলে। কেঁচাইঘাটী গোসানীৰ থানখনক তাম্ৰেশ্বৰী মন্দিৰ বুলিও জনা যায়। তাম্ৰেশ্বৰী মন্দিৰ এইটোৰ বাবে জনা যায়, এই গোটেই মন্দিৰটো তাম ধাতুৰে, বিশেষকৈ ছাদখন তাম ধাতুৰে নিৰ্মিত আছিল আৰু ইয়াৰ পৰাই তাম্ৰেশ্বৰী নামটো প্ৰচলিত হয়। পুৰণি কালত এই মন্দিৰত নৰবলি প্ৰথা প্ৰচলিত আছিল যদিও আহোমসকলে শেষৰ ফালে এই প্ৰথা বন্ধ কৰিছিল। তিনিচুকীয়া জিলাৰ শদিয়াৰ পৰা প্ৰায় 18 কিলোমিটাৰ নিলগত অসম অৰুণাচল প্ৰদেশৰ সীমান্তত এই মন্দিৰ অৱস্থিত। আমি সাত নম্বৰ প্ৰশ্নটিলৈ। মালিনী থান চিটুৱেটেড ইন অৰুণাচল প্ৰদেশ ছিগনিফাইজ দ্য আৰ্ট এণ্ড আৰ্কিটেকচাৰ অফ অপশ্যন এ চুতীয়া, অপশ্যন বি কছাৰী, অপশ্যন চি আহোম, অপশ্যন ডি বৰাহী। অৰুণাচল প্ৰদেশত অৱস্থিত মালিনী থানখনৰ স্থাপত্যৰ ভাস্কৰ্যকলা কোনটো সাম্ৰাজ্যৰ নিদৰ্শন বুলি জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চুতীয়া। মালিনী থানত দেৱী দুৰ্গা আৰু শিৱৰ নামত উপাসনা কৰা হয় যদিও কৃষ্ণ আৰু ৰুক্মিণীৰ নামো এই তীৰ্থস্থানখনৰ লগত জড়িত হৈ থকা দেখা যায়। কাৰণ বিবাহৰ পিছত কৃষ্ণ আৰু ৰুক্মিণীয়ে এই ঠাইখনলৈ আহিছিল আৰু তেতিয়া তেওঁলোকক পাৰ্বতীয়ে মালিনী ৰূপত সেৱা শুশ্ৰূষা কৰিছিল। গতিকে তেতিয়াৰ পৰাই এই ঠাইখনৰ নাম মালিনী হয় বুলি লোকবিশ্বাস আছে। আঠ নম্বৰ প্ৰশ্নটি হৈছে, হু এনেক্স দ্য চুতীয়া কিংডম টু আহোম কিংডম? কোনে চুতীয়া ৰাজ্যক আহোম ৰাজ্যৰ সৈতে সংলগ্ন কৰিছিল? অপশ্যন এ চুহুংমুং, অপশ্যন বি নৰনাৰায়ণ, অপশ্যন চি চুক্লেনমুং, অপশ্যন ডি চুকাম্ফা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চুহুংমুং। 1376 খ্ৰীষ্টাব্দত এগৰাকী চুতীয়া ৰজাই আহোম ৰজা চুতীয় ফাক হত্যা কৰে, ফলত দুয়োখন ৰাজ্যৰ মাজত বিভিন্ন সংঘাত আৰম্ভ হ'বলৈ ধৰিছিল। অৱশেষত 1522 খ্ৰীষ্টাব্দত আহোমে চুতীয়া ৰজা নৃত্যপালক হত্যা কৰি 1523 চনত চুতীয়া ৰাজ্য আহোম ৰাজ্যৰ সৈতে সংলগ্ন কৰিছিল। চুহুংমুঙক দিহিঙীয়া ৰজা বুলিও জনা যায়। নৃত্যপাল হৈছে চুতীয়া ৰাজ্যৰ অন্তিমগৰাকী ৰজা আৰু সতীসাদিনীৰ স্বামী আছিল। ন নম্বৰ প্ৰশ্নটি হৈছে, কছাৰীজ হেড দিয়াৰ ফাৰ্ষ্ট কেপিটেল এট
অপশন এ ডিমাপুর, অপশন বি শদিয়া, অপশন সি শিবসাগর, অপশন ডি মেঘালয়। কছাৰী সকলৰ প্ৰথম ৰাজধানী ক'ত আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ডিমাপুৰ। ডিমাপুৰক হিদিম্বাপুৰ বুলিও জনা গৈছিল। 10 নম্বৰ প্ৰশ্নটি হৈছে ফাৰ্ষ্ট আহোম কছাৰী ৱাৰ টুক প্লেচ অপশ্যন এ 1253, অপশ্যন বি 1490, অপশ্যন চি 1228, অপশ্যন ডি নান অৱ দ্য এবভ। প্ৰথম আহোম কছাৰী যুদ্ধ কেতিয়া হৈছিল? অপশ্যন এ 1253 খ্ৰীষ্টাব্দ, অপশ্যন বি 1490 খ্ৰীষ্টাব্দ, অপশ্যন চি 1228 খ্ৰীষ্টাব্দ, অপশ্যন ডি নান অৱ দ্য এবভ। ইয়াৰে এটাও নহয়। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1490 খ্ৰীষ্টাব্দত। আহোমসকলে এই যুদ্ধত হাৰিছিল আৰু কছাৰীসকলে ধনশিৰিৰ পৰা শাসনভাৰ গ্ৰহণ কৰিছিল যদিও পিছত আহোমসকলে আকৌ কছাৰীসকলক খেদি পঠিয়াইছিল। 11 নম্বৰ প্ৰশ্নটি হৈছে হু ফাৰ্ষ্ট লেইড দ্য ফাউণ্ডেশ্যন অফ কোষ্ট ডমিনিয়ন অভাৰ কমতা কিংডম। কমতা ৰাজ্যত শাসন আৰম্ভ কৰা প্ৰথম কোচ ৰাজবংশৰ ৰজা কোন আছিল? অপশ্যন এ নৰনাৰায়ণ, অপশ্যন বি বিশ্বসিংহ, অপশ্যন চি বীৰপাল, অপশ্যন ডি ধীৰ নাৰায়ণ। এই শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বিশ্বসিংহ। বিশ্বসিংহৰ পিতৃ আছিল হাৰিয়া মণ্ডল আৰু পুত্ৰ হ'ল নৰনাৰায়ণ আৰু শুক্লধ্বজ। 12 নম্বৰ প্ৰশ্নটি হৈছে হু ইজ নান এজ চিলাৰাই। চিলাৰাই বুলি কাক জনা যায়? অপশ্যন এ প্ৰতাপধ্বজ, অপশ্যন বি নৰনাৰায়ণ, অপশ্যন চি শুক্লধ্বজ, অপশ্যন ডি বিশ্বসিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি শুক্লধ্বজ। শুক্লধ্বজৰ পিতৃ আছিলে বিশ্বসিংহ আৰু ভাতৃ আছিলে কোচ ৰাজ্যৰ ৰজা নৰনাৰায়ণ। নৰনাৰায়ণৰ প্ৰধান সেনাপতি আছিল চিলাৰাই। তেওঁৰ জন্মদিন মাঘী পূৰ্ণিমা তিথিক অসমত বীৰ চিলাৰাই দিৱস হিচাপে পালন কৰা হয়। মন্ত্ৰী বা দেৱানৰ কাম কৰাৰ বাবে চিলাৰায়ক চিলাৰাই দেৱান বুলিও জনা গৈছিল। 13 নম্বৰ প্ৰশ্নটি হৈছে হু এমং দ্য ফলোয়িং ৰোট এ বুক অন মেথামেটিক্স ফ্ৰম কামৰূপ। কামৰূপৰ কোনে গণিত বিষয়ক লৈ কিতাপ ৰচনা কৰিছিল? অপশ্যন এ পুৰুষোত্তম বিদ্যাবাগীশ, অপশ্যন বি ৰাম সৰস্বতী, অপশ্যন চি বকুল কয়স্থ, অপশ্যন ডি অনন্ত কণ্ডলী। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বকুল কায়স্থ। বকুল কায়স্থৰ 2খন গণিত বিষয়ক উল্লেখযোগ্য কিতাপ হৈছে কিতাপত মঞ্জুৰী আৰু লীলাৱতী। 14 নম্বৰ প্ৰশ্নটি হৈছে হু ট্ৰেঞ্চলেটেড ভগৱত টু আছামিজ। অপশ্যন এ হৰিহৰ বিপ্ৰ, অপশ্যন বি অনন্ত কণ্ডলী, অপশ্যন চি মাধৱ কণ্ডলী, অপশ্যন ডি আনন্দৰাম বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি অনন্ত কণ্ডলী। 12 নম্বৰ প্ৰশ্নটি হৈছে হু ৱাজ দ্য লাষ্ট কিং অফ জয়ন্তীয়া কিংডম। জয়ন্তীয়া ৰাজ্যৰ শেষ ৰজা কোন আছিল? অপশ্যন এ বিজয়নাৰায়ণ, অপশ্যন বি ধনমাণিক, অপশ্যন চি ধীৰ নাৰায়ণ, অপশ্যন ডি ত্যাগাসিংহা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বিজয়নাৰায়ণ। 16 নম্বৰ প্ৰশ্নটি হৈছে আণ্ডাৰ হুজ পেট্ৰনেজ দ্য সংস্কৃত এপিক ৰামায়ণা ৱাজ ট্ৰেঞ্চলেটেড টু আছামিজ বাই মাধৱ কণ্ডলী। কোনগৰাকী ৰজাৰ শাসনকালত মাধৱ কণ্ডলীয়ে সংস্কৃত মহাকাব্য ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল? অপশ্যন এ ধনমাণিক, অপশ্যন বি বিশ্বসিংহ, অপশ্যন চি বিজয়নাৰায়ণ, অপশ্যন ডি মহামাণিক্য। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মহামাণিক্য। 17 নম্বৰ প্ৰশ্নটি হৈছে হু ৱাজ দ্য লাষ্ট কিং অফ কছাৰী কিংডম। কছাৰী ৰাজ্যৰ অন্তিমগৰাকী ৰজা কোন আছিল? অপশ্যন এ গোবিন্দ চন্দ্ৰ, অপশ্যন বি ত্যাগাসিংহা, অপশ্যন চি বিজয়নাৰায়ণ, অপশ্যন ডি ধীৰ নাৰায়ণ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ গোবিন্দ চন্দ্ৰ। 18 নম্বৰ প্ৰশ্নটি হ'ল আছামিজ লিটাৰেচাৰ এণ্ড কালচাৰ ৱাজ ফ্লৰিচ ডিউৰিং হুজ ৰিজন। কোনগৰাকী ৰজাৰ ৰাজত্বকালত অসমীয়া কলা তথা সাহিত্য সংস্কৃতিৰ বিকাশ হৈছিল? অপশ্যন এ দুৰ্লভ নাৰায়ণ, অপশ্যন বি নৰনাৰায়ণ, অপশ্যন চি বীৰপাল, অপশ্যন ডি বিশ্বসিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি নৰনাৰায়ণ। নৰনাৰায়ণে নাৰায়ণী নামৰ মুদ্ৰা প্ৰচলন কৰিছিল আৰু নৰনাৰায়ণৰ সুবৰণত বৰ্তমান ব্ৰহ্মপুত্ৰ নদীৰ ওপৰেদি যোৱা যোগীঘোপা আৰু পঞ্চৰত্ন সংযোগী দলংখনৰ নাম নৰনাৰায়ণৰ সেতু ৰখা হৈছে। 19 নম্বৰ প্ৰশ্নটি হৈছে এজ পাৰ যোগিনীতন্ত্ৰ কামৰূপ ৱাজ ডিভাইডেড ইনটু হাউ মেনি ডিভিজনছ। যোগিনীতন্ত্ৰৰ মতে কামৰূপ কেইভাগত বিভক্ত? অপশ্যন এ 2, অপশ্যন বি 5, অপশ্যন চি 3, অপশ্যন ডি 4। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 4। যোগিনীতন্ত্ৰ 4টা ভাগত বিভক্ত আৰু এই ভাগকেইটা হৈছে ৰত্নপীঠ, কামপীঠ, স্বৰ্ণপীঠ আৰু সোমাৰপীঠ। 20 নম্বৰ প্ৰশ্নটি হ'ল হুইচ পিপুল ৱেৰ দ্য আৰ্লিয়াৰ ইনহেবিটেণ্টছ অৱ আছাম।
কোনসকলক অসমৰ পূৰ্বৰ নিবাসী বুলি জনা যায়? অপশ্যন এ খাচী, অপশ্যন বি জয়ন্তীয়া, অপশ্যন চি বড়ো, অপশ্যন ডি বোথ এ এন বি। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ খাচী। খাচীসকলক অসমৰ পূৰ্বৰ নিবাসী বুলি জনা যায়। ধন্যবাদ বন্ধু বান্ধৱীসকল, ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। লগতে আগন্তুক ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব।